কথা শুনে আছে আৰু সেই কলিং লুডু খেলাৰ পৰা ব্যস্ত হৈ আছে। ঘুমে উঠিয়ে আকৌ বিচনা চিচনা পৰা আকৌ ঘুমাইছোঁ, কাৰণ মূৰৰ বিষ বিৰাট উঠা হৈছে, কিহৰ পৰা উঠা হৈছে নাজানো। আৰু ফাটি যাব হৈছে, পানী খা অকণ কমছে বাৰু, হ'লেও সদায় মই এইটো কাৰণে কৈ আছোঁ, পানী খাৱা কমছে, পানী খাৱা কমছে, পানী খাই আছোঁ বাৰু, নাখাওঁ নহয়, অকণমান মানে যিমানখিনি খাবালে সিমানখিনি খাওঁ নাই মই পানী। আৰু হ'লেও এতিয়া অকণমান খালোঁ বাৰু, আধা বটল খালোঁ পানী, অকণ পিছত পানী খাব লাগিব আৰু অকণমান ৰেষ্ট লৈ লওঁ, অকণমান ঘুমাই থাকোঁ বিচনাত। আৰু এই তাই ঘৰতে থ্ৰেডিং কৰি আছে, এই ঘৰতে থ্ৰেডিং কৰি আছে, মই উঠি এটা মানে মই উঠাই নাই বাৰু, ঘুমাই আছোঁ, আহি তাই থ্ৰেডিংগিলা এই থ্ৰেডিংগিলা মানে ভুৰগিলাক তাই তাতে বিচনাই পেলাই চাব কিবা ক'ব, মই যদি এনেকৈ থাকিব লাগছে খাই মাৰিলা হয়, মই চেণ্ডেলযোৰ পিন্ধি ঘৰত সোমাব নোৱাৰো, খাই মাৰে তাই, তাই বিচনা উঠি আহি আকৌ চেণ্ডেল পিন্ধি বিশ্বাস নকৰে, তই যে কম্বলখনত যে পেলাই সেই চেণ্ডেলযোৰ সেইটোত প্ৰুফ দিছোঁ, এই অনবৰতে প্ৰুফ বিচাৰি থাকে কলিয়ে, এতিয়া তই থ্ৰেডিং মাৰি আছে, এইটো থ্ৰেডিং বুলি নকৱে, দীঘল হোৱা ভুৰিডাল কাটছোহে, আধা খৰা ৰুটি নাই দেখোন, আধা খৰা ৰুটি কিবা হ'ল, মই এনেই খা লাগিছিলে আৰু তাই খাং অলপমান, আৰু এইখিনি মই খাই লওঁ, থাকানা তলা আছে দেউতাৰ কাৰণে, অ' এইখিনি দেউতাৰ কাৰণে আছে আৰু মায়ৰ কাৰণে আছে, দেউতা আৰু ভাই আৰু এইটো চাপকাট কৰি হ'লে বান্ধি পেলাই এইটো বান্ধিলা, আৰু মাছৰ চাল বনাইছে, আৰু সেইখিনি দিয়ে দেওঁ দে দেওঁ দে দেওঁ দেউতাক দিয়া, আৰু মাই সুধা সেইখিনি খা, মায়ে এখন তোৰ এখন আধা আধা ল এখন ল, মই এতিয়া এৰি দিলোঁ হয়, দি তই যাওঁতে দি থৈ যাওঁ, মই কিবা এটা কৰিছোঁ, অ'কে অ'কে, মাইক দিব আহি গ'লো, আৰু কি খুমতি আহিছিল তোৰ, খুমতি মাৰি আছে চাহ, এইখিনি খাই লওঁ, খালৰ পৰা বহি আছোঁ, আৰু এই কুলিঙো আহিছে, সেইটো গান চান লৈ একে গান চান বজাই আহি আছোঁ, এইখিনি ক'ৰবাত লৈ যাব লাগিব, মানে কিবা খেতি চেতি দিলি বা গাছৰ পুলিত দিলি তেতিয়া মজা হয়, থৈ থাকিব পাহৰিব লাগিব, নুকুব এৰ এৰ এৰ, বিৰাট বৈজ্যা দিব লৈ পেলাই, আমাৰ এই ফুলডালৰ ঠানি এটা গৰুৱে মানে খাই পেলাই হালি ভাঙি দিছিল, আৰু সেই ফুলডাল মানে হ'ব নে নহয় বুলি এটা মই টেষ্ট কৰিবৰ কাৰণে এটা ৰুই থৈ দিছিলোঁ, আৰু এইডাল বঢ়িয়াকৈ হৈ গৈছে, ইয়াত দেখিছেনে পাতগিলা আহি গৈছে, আৰু বহুত ভাল লাগিছিল হোৱাৰ কাৰণে, এয়া মই ভাত খোৱা আৰম্ভ কৰিলোঁ, মানে মাছ আছে আৰু এয়া বেঙেনাই দি ঝোল বনাইছে আৰু এই টেঙা মৰিছে, এক অহা বস্তু আছে এইবিলাক খাই আৰু আছোঁ মই, আৰু মইনাও খাব এতিয়া নাখাইছে, এই তাৰমানে এটা খাই আছে বাৰণত খাইছে, মানে বিৰাট ঠাণ্ডা, আৰু এইটো মাই মায়েও তাৰমানে ৰ'দ পৰি পৰি খাই আছে, আৰু এই ভাত খাওঁ হৈ গ'ল, কি কি থল লাগি আছা তই, কথা চবাই আছে, আৰু সেইটো কলিং কাজিটেঙা টেঙা খাইছে গাইছ, কিছু টাইম ৰেষ্ট ল'লোঁ, মানে অলপমান ঘুমালোঁ, এতিয়া মইনাক বোলে কিবা এটা কৰি দিবা, সেইটো কৰি দিওঁ, কৰি দি উঠি গা চা ধুওঁ, এয়া মায়ে তাৰমানে লুডু খেলা, বহুত টাইম লুডু খেলা, মই তাৰমানে ভিডিঅ'টো এডিট কৰিলোঁ, কাৰণ মোৰ নাইট ডিউটি আছে কাৰণে এতিয়া এডিট কৰিলোঁ, মই পাহাৰ মাৰি থৈ আৰু এইকাৰণে পূৰা লুডু খেলা, মইনা মা তাৰপিছত বাবুৱে লগ হৈ লুডু খেলি থাকিল, আৰু এতিয়া মই ভিডিঅ'টো এডিট কৰিলোঁ, কাৰণ কাৰণ মোৰ আজি আছে নাইট ডিউটি, আৰু নাইট ডিউটি আছে সেইকাৰণে, গতিকে মই ভিডিঅ'টো এতিয়া এডিট কৰিলোঁ, কাৰণ তাতে মই ব্যস্ত হৈ থাকিম, কালি ৰাতিপুৱা আহি আকৌ ভিডিঅ' এডিট কৰিবলৈ যিমানকৈ টাইম নাথাকিব, আৰু দেখিছেনে পুৰা তাৰমানে লুডু খেলা পুৰা ব্যস্ত হৈ আছে।